নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই দুবছৰ অতিক্ৰম কৰিবলৈ আৰু মাত্ৰ কেইটামান মুহূৰ্ত বাকী যুদ্ধ এতিয়াও সামকতা নাই দুবছৰ যুদ্ধ চলিলে বহু হাজাৰ সেনা বাহিনীৰ লোকৰ মৃত্যু হ'ল দুয়োপক্ষৰ ফালৰ পৰা প্ৰথমতে ইউক্ৰেইনে কিছু অগ্ৰগতি লাভ কৰিছিলে যুদ্ধখনত আৰু এতিয়া ৰাছিয়াই অগ্ৰগতি লাভ কৰা পৰিলক্ষিত হৈছে আৰু ৰাছিয়াই দাবী কৰিছে তেওঁলোক এই যুদ্ধত অতি শীঘ্ৰে জয়ী হ'ব কিন্তু এই মুহূৰ্তত দেখা পোৱা গৈছে আন এটা বাতৰি আমাৰ পৰিলক্ষিত হৈছে আন এটা বাতৰি যিটো বাতৰি মস্কোৰ পৰা আহিছে বিভিন্ন সময়ত দেখা পোৱা যায় ভাৰতীয়সকলৰ তেওঁলোকে বিদেশত চাকৰি কৰিব বিচাৰে ভাৰততে তেওঁলোকৰ এজেণ্ট থাকে সেই এজেণ্টসকলে ভাৰতীয় যুৱক যুৱতীক বিদেশলৈ প্ৰেৰণ কৰে বিভিন্ন চাকৰিৰ কাৰণে আৰু মোটা অংকৰ দৰমহা সেই দেশসমূহত তেওঁলোকে লাভ কৰে ৰাছিয়ালৈও সেই ধৰণে ভাৰতবৰ্ষৰ পৰা 18গৰাকী যুৱক গৈছিলে ভাৰতবৰ্ষত ফয়জল খান নামৰ এজন এজেণ্টে তেওঁলোকক ৰাছিয়ালৈ পঠাইছিলে ৰাছিয়াৰ মস্কোত তেওঁলোকক চাকৰি দিয়াৰ প্ৰলোভন দি আৰু দৰমহা তেওঁলোকক কোৱা হৈছিল তেওঁলোকক 2,00,000 টকা ভাৰতীয় মূল্য দৰমহা দিয়া হ'ব আৰু প্ৰতি বছৰে 50,000 টকা প্ৰতি মাহে 50,000 টকা বোনাছ দিয়া হ'ব আৰু এই ধৰণে ভাৰতবৰ্ষৰ 18 যুৱকক ফয়জল খানৰ নেতৃত্বত ফয়জল খান এজেণ্ট তেওঁৰ নেতৃত্বত ৰাছিয়ালৈ প্ৰেৰণ কৰা হৈছিল ফয়জল খানৰ কিন্তু এটা ব্লগো আছে তেওঁ ব্লগাৰ ৰাছিয়ালৈ প্ৰেৰণ কৰা হৈছিল ৰাছিয়াতে 18জন যুৱকক ৰিচিভ কৰিলে ভাৰতীয় এজন এজেণ্টে 18জন যুৱকৰ ভিতৰত উত্তৰ প্ৰদেশৰ কেইজনমান আছিলে গুজৰাটৰ আছে পাঞ্জাৱৰ আছিলে হায়দৰাবাদৰ আছিলে আৰু জম্মু কাশ্মীৰৰ আছিলে তেওঁলোক মস্কোত উপস্থিত হ'ল মস্কোত সেই ভাৰতীয় এজেণ্টজনৰ সংস্পৰ্শত আহিলে আৰু ভাৰতীয় এজেণ্টজনে তাৰপিছত তেওঁলোকক প্ৰেৰণ কৰিলে মস্কোৰ পৰা প্ৰায় 2 ঘণ্টা দূৰত্বৰ এক স্থানলৈ সেই স্থান আছিলে সেনাৰ চাউনীত এই যুৱককেইজনক সামান্য সামৰিক প্ৰশিক্ষণ প্ৰদান কৰা হ'ল কিন্তু তেওঁলোকে নাজানে কিয় তেওঁলোকক সামৰিক প্ৰশিক্ষণ প্ৰদান কৰা হ'ল যিসকলে তেওঁলোকক সামৰিক প্ৰশিক্ষণ প্ৰদান কৰিলে তেওঁলোকে ক'লে মস্কোত এই মুহূৰ্তত চাকৰি কৰিবৰ কাৰণে এই বুনিয়াদী সামৰিক প্ৰশিক্ষণৰ প্ৰয়োজন বন্দুক চলাবলৈ শিকোৱা হ'ল ইত্যাদি তাৰপিছত চাকৰি প্ৰলোভনেৰে যি কি 18জন যুৱকক লৈ যোৱা হৈছিল মস্কোলৈ তাৰপিছত তেওঁলোকক লৈ যোৱা হ'ল একেবাৰে ৰাছিয়া আৰু ইউক্ৰেইনৰ সীমান্তলৈ য'ত যুদ্ধ চলি আছে য'ত প্ৰতিটো মুহূৰ্ততে বিভীষিকা যি যুদ্ধক্ষেত্ৰত যিকোনো মুহূৰ্তত মৃত্যু ঘটিব পাৰে মানৱৰ লৈ যোৱা হ'ল তেওঁলোক গৈছিল ভাৰতবৰ্ষৰ পৰা 2,00,000 টকা দৰমহাৰ লোভত মস্কোত চাকৰি কৰিবলৈ কিন্তু তেওঁলোক আবদ্ধ হৈ পৰিল যুদ্ধক্ষেত্ৰত ইয়াৰে যি ভুক্তভোগী ইয়াৰে হায়দৰাবাদৰ যিগৰাকী ভুক্তভোগীসকলৰ নাম যদিও আমাৰ হাতলৈ আহি পৰিছে আৰু আজিৰ দিনটোত বিভিন্ন সংবাদ মাধ্যমত এই বাতৰি শিৰোনাম দখল কৰিছে কিন্তু ভুক্তভোগীসকলৰ নাম আপোনালোকক জনোৱাৰ পৰা আমি বিৰত আছোঁ এই নিউজটো যিধৰণে আগবাঢ়িব সেইধৰণে আমি নিউজটোৰ প্ৰতিটো আপডেট আপোনালোকক দি যাম এতিয়া হায়দৰাবাদৰ প্ৰসংগলৈ আহোঁ এজন ভুক্তভোগী হায়দৰাবাদৰ এজন যুৱক হায়দৰাবাদৰ পৰা ৰাছিয়ালৈ গৈছিল 2,00,000 টকা চাকৰিৰ লোভত আৰু 50,000 টকাৰ বোনাছত তেওঁৰ পৰিয়ালৰ লোকে সমগ্ৰ বিষয়টো অৱগত কৰিলে হায়দৰাবাদৰ সাংসদ AIMIMৰ আছাদুদ্দিন ওৱেছীক আছাদুদ্দিন ওৱেছীয়ে এখন পত্ৰযোগে বিষয়টো অৱগত কৰিলে ভাৰতৰ বিদেশ মন্ত্ৰীক আৰু তেওঁক আহ্বান জনালে অনুৰোধ জনালে হস্তক্ষেপ কৰি যাতে সেই 18জন যুৱকক ভাৰতবৰ্ষলৈ ঘূৰাই অনা যায় আৰু এখন পত্ৰ তেওঁ মস্কোৰ যি ভাৰতৰ উচ্চ আয়ুক্তৰ কাৰ্যালয় সেই কাৰ্যালয়লৈ প্ৰেৰণ কৰিলে সেই যুৱককেইজন যোৱা 2023 চনৰ নৱেম্বৰ মাহত মস্কোলৈ গৈছিল আৰু এতিয়াও আবদ্ধ হৈ আছে যুদ্ধক্ষেত্ৰত তাৰে এজন যুৱকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে তেওঁলোকক যুদ্ধক্ষেত্ৰলৈ লৈ যোৱা হয় মই কৈছোঁৱেই যুদ্ধ তুংগত এতিয়াও যুদ্ধ তুংগত যোৱা দুবছৰ ধৰি যুদ্ধ চলিয়ে আছে সেই যুদ্ধক্ষেত্ৰলৈ সীমান্তলৈ ৰাছিয়া আৰু ইউক্ৰেইনৰ সীমান্তলৈ লৈ যোৱা হয় তেওঁলোকক হাতত বন্দুক দি দিয়া হয় আৰু যুদ্ধক্ষেত্ৰলৈ প্ৰেৰণ কৰা হয় সামান্য বন্দুকৰ প্ৰশিক্ষণলৈ তেওঁলোকে যুদ্ধ কৰিব লাগে ইউক্ৰেইনৰ সেনাৰ সৈতে আৰু বিভিন্ন সময়ত যেতিয়া ৰাছিয়াৰ সেনাসকল এক স্থানৰ পৰা আন স্থানলৈ স্থানান্তৰ হয় সেনাৰ সামগ্ৰী কঢ়িওৱাত এই যুৱককেইজনক ব্যৱহাৰ কৰা হয় গতিকে নিৰ্যাতনত ভোগা এই যুৱককেইজনে যুৱককেইজনৰ এজনৰতো মৃত্যু হ'লেই আন এজনে কেনেবাকৈ সুযোগ বুজি সেই স্থানৰ পৰা পলায়ন কৰি মস্কো পালেহি আৰু তেওঁ মস্কোৰ বিভিন্ন সংবাদ মাধ্যমত তেওঁ যি দেখি আহিছিল বিভীষিকা সেই বিভীষিকাৰ বিৱৰণ বিভিন্ন ধৰণে তেওঁ আগবঢ়ালে তেওঁ বৰ্তমান মস্কোৰ এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে তেওঁ কোৱা মতে এক স্থানৰ পৰা আন স্থানলৈ যেতিয়া স্থানান্তৰ কৰে তেওঁলোকে সেনাৰ বিভিন্ন সামগ্ৰী লৈ সেনাৰ সামগ্ৰীসমূহ লৈ সেই শীতল
স্থানসমূহ স্থানান্তৰ কৰাটো এক দুৰ্বিষহ যদিও হয় তেওঁলোকে স্থানান্তৰ কৰিবলৈ বাধ্য হৈছিল আৰু যদিহে তেওঁলোকে কাম নকৰো বুলি কয় তেওঁলোকক ভাবুকি দিয়া হয় হত্যাৰ ভাবুকি দিয়া হয় ৰাছিয়ান সেনাই হত্যাৰ ভাবুকি দিয়ে বুলি পলায়ন কৰা এই যুৱকজনে অভিযোগ উত্থাপন কৰিছে যুদ্ধ চলি থকাৰ মাজতে গুলিয়াগুলি চলি থকাৰ মাজতে তেওঁলোকক নিৰ্দেশ দিয়া হয় এক স্থানৰ পৰা আন স্থানলৈ স্থানান্তৰ হ'বলৈ গতিকে চাকৰি বিচাৰি 2 লাখ টকা চাকৰিৰ লোভত চাকৰি বিচাৰি ৰাছিয়ালৈ গৈ এই ধৰণে 18 জন লোক যুদ্ধক্ষেত্ৰত আবদ্ধ হৈ পৰিল বিগত সময়ত আমি শুনা পাইছিলোঁ ইউক্ৰেইনৰ হৈ স্বইচ্ছাই যুদ্ধ কৰিবলৈ একাধিক ভাৰতীয় আগবাঢ়ি গৈছিল তেওঁলোকে যুদ্ধ এতিয়া কৰি আছে বা তেওঁলোকৰ উপস্থিতি গম পোৱা হোৱা নাই কিন্তু ৰাছিয়াৰ হৈ এনেধৰণে ভাৰতীয় যুদ্ধক্ষেত্ৰত যোৱাৰ এইটোৱেই প্ৰথমটো বাতৰি ৰাছিয়াৰ হৈ যুদ্ধ কৰাৰ এইটোৱেই প্ৰথমটো বাতৰি কিন্তু এইকেইজন যুৱক স্বইচ্ছাই যোৱা নাছিল এওঁলোকক স্থানীয় এজন এজেণ্টে উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰ পাঞ্জাব গুজৰাট আৰু হায়দৰাবাদৰ স্থানীয় এজেণ্টে তেওঁক তেওঁলোকক প্ৰলোভিত কৰিছিল মস্কোত চাকৰি দিম বুলি আৰু সেই প্ৰলোভনৰ কাৰণে তেওঁলোকে সেই স্থানলৈ গৈছিল যোৱাৰ পিছত তেওঁলোকক বলপূৰ্বকভাৱে সেনাৰ স্থানলৈ লৈ যোৱা হয় সামান্য অস্ত্ৰ প্ৰশিক্ষণ দি দিয়া হয় তাৰপিছত যুদ্ধক্ষেত্ৰলৈ তেওঁলোকক প্ৰেৰণ কৰা হয় বিগত সময়ত ইজৰাইলতো তেনেধৰণৰ ৰিক্ৰুইটমেণ্ট হৈছিলে ভাৰতীয়সকল সেইধৰণে ইজৰাইলত কাম কৰিবলৈ গৈছিলে আৰু বিগত সময়ত বহু ভাৰতীয় ইজৰাইলত বিভিন্ন কামত নিয়োজিত হৈ আছে নাৰ্ছৰ পৰা আৰম্ভ কৰি স্বাস্থ্যকৰ্মীৰ পৰা আৰম্ভ কৰি বন কৰা কামত ভাৰতবৰ্ষৰ বহু লোক নিয়োজিত হৈ আছে মোটা অংকৰ দৰমহাৰ বিনিময়ত ভাৰতীয় মূল্যৰ তুলনাত তেওঁলোক নিয়োজিত হৈছে আৰু স্বইচ্ছাই কিছু ভাৰতীয় ইজৰাইলী সেনাত নিয়োজিত হোৱাৰ খবৰ বিভিন্ন সময়ত আহে বা ভাৰতীয় মূলৰ যিসকল লোক ইজৰাইলত আছে তেওঁলোকে ইজৰাইলী সেনাত নিয়োজিত হৈ হামাছৰ বিৰুদ্ধে যুদ্ধ কৰাৰ খবৰ আহে কিন্তু এই ধৰণে ইজৰাইললৈ বলপূৰ্বকভাৱে ভাৰতীয়ক লৈ গৈ তেওঁলোকক যুদ্ধত নিয়োজিত কৰাৰ খবৰ কিন্তু অহা নাছিল কিন্তু এনেধৰণৰ খবৰ ৰাছিয়াৰ পৰা আহিছে বিদেশ মন্ত্ৰণালয়ে পত্ৰখন পোৱাৰ পিছত কিন্তু আনুষ্ঠানিকভাৱে একো বিবৃতি এতিয়ালৈকে প্ৰদান কৰা নাই আৰু যদিহে এয়াই সঁচা 18 গৰাকী ভাৰতীয়ক প্ৰলোভন দিয়া সেইধৰণে ৰাছিয়াৰ যুদ্ধক্ষেত্ৰলৈ লৈ যোৱা হৈছে যিগৰাকী ফয়জল খান নামৰ যিগৰাকী এজেণ্টে তেওঁলোকক লৈ গৈছিলে তেওঁক বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা হ'ব লাগে বুলি বিভিন্নজনে মন্তব্য কৰিছে কিন্তু অগ্ৰাধিকাৰ দিব লাগে ভাৰত চৰকাৰে তেওঁলোকক সেই 18 জন যুৱকক কেনেদৰে ভাৰতবৰ্ষলৈ লৈ অহা যায় বিভিন্ন সময়ত বিদেশ মন্ত্ৰণালয়ে বিজ্ঞাপনৰ যোগেদি আহ্বান জনায় যেতিয়া বিদেশত কোনোবাই নিয়োজিত হ'ব বিচাৰে বা চাকৰি কৰিব বিচাৰে কাৰণ ভাৰতবৰ্ষত সেই ধৰণৰ প্ৰৱণতা বিভিন্ন সময়ত দেখা যায় বিদেশত তেওঁলোকে চাকৰি কৰিব বিচাৰে বিদেশত চাকৰি কৰি মোটা অংকৰ ধন তেওঁলোকে উপাৰ্জন কৰিব বিচাৰে বিদেশত চাকৰি কৰিবলৈ হ'লে যিটো প্ৰতিষ্ঠানে তেওঁলোকক নিয়োজিত কৰিব সেই প্ৰতিষ্ঠানটো ভাৰতৰ বিদেশ মন্ত্ৰণালয়ত পঞ্জীকৃত হয়নে নহয় সেই খবৰ আগতেই লৈ ল'বলৈ বিদেশ মন্ত্ৰণালয়ে বিভিন্ন সময়ত আহ্বান জনায় আৰু প্ৰতিষ্ঠানসমূহৰ এখন তালিকা বিদেশ মন্ত্ৰণালয়ে যি ৱেবছাইটতো উপলব্ধ গতিকে বিভিন্ন সময়ত আহ্বান যুৱকসকলক জনোৱা হয় যিসকল যুৱকে বিদেশত চাকৰি কৰিব বিচাৰে কিন্তু এই ধৰণে বিদেশ মন্ত্ৰণালয়ে সেই তালিকাখন নোচোৱাকৈ বা বিদেশ মন্ত্ৰণালয়ৰ সৈতে যোগাযোগ নকৰাকৈ বা মস্কোৰ ভাৰতীয় দূতাবাসৰ সৈতে যোগাযোগ নকৰাকৈ এনেধৰণে যি ভাৰতীয় নিয়োজিত হ'বলৈ যায় তেওঁলোকে এই ধৰণৰ সমস্যাৰ সন্মুখীন হয় যি ধৰণৰ সমস্যাৰ সেই 18 জন যুৱক সন্মুখীন হ'ল তাৰে এজনৰ মৃত্যু হোৱাৰ খবৰ আহিছে যুদ্ধক্ষেত্ৰত গতিকে চাই চিতি বিদেশৰ চাকৰি চাই চিতি নিয়োজিত হোৱাটোৱেই কাম্য আৰু যদিহে চাই নোচোৱাকৈ কাৰোবাৰ প্ৰলোভনত এই ধৰণে বিদেশলৈ গুচি যোৱা হয় এনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে এতিয়া লক্ষণীয় হ'ব ভাৰত চৰকাৰ কেতিয়া তৎপৰ হৈ সেই 18 জন যুৱকক যুদ্ধক্ষেত্ৰৰ পৰা ভাৰতবৰ্ষলৈ ঘূৰাই লৈ আনে এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে আপোনালোকে জনাব আপোনালোকেও মন্তব্য কৰিব পাৰে এই বাতৰি সন্দৰ্ভত এই বাতৰিৰ সকলো আপডেট আমি নিউজ 18 অসম নৰ্থ ইষ্টত দি থাকিম কেৱল এই বাতৰি নহয় বিশ্ব ৰাজ্য দেশৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ